নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰিন্স টাইগেন এডুকেশ্যন চেনেলটোলৈ সকলোকে স্বাগতম জনাইছো। আমি আগৰ ভিডিঅ'টোত গুৱাহাটী ইউনিভাৰ্চিটিৰ পি জি এডমিশ্যন অনলাইন কেতিয়াৰ পৰা হ'ব, ফিজ কিমান আৰু এণ্ট্ৰেন্স এক্সাম কেতিয়াৰ পৰা হ'ব নে নহয় আমি তাৰ ওপৰত আলোচনা কৰিছিলোঁ। যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই তেনেহ'লে মোৰ আইবটনত ক্লিক কৰি আপোনালোকে সেই ভিডিঅ'টো চাব পাৰিব। আজিৰ ভিডিঅ'টো আপোনালোকৰ মাজলৈ এটা গুৰুত্বপূৰ্ণ তথ্য লৈ আহিছো। আজিৰ ভিডিঅ'টো সকলোবোৰ কলেজ আৰু ইউনিভাৰ্চিটিৰ কাৰণে হয়। সকলো এইবাৰ ছেমিষ্টাৰ এক্সাম হ'ব ওপৰত এইচ আৰ ডি আৰু ইউ জি চিয়ে কি ক'লে সকলোৰে মনত প্ৰশ্ন হৈ আছে। এইবাৰ ছেমিষ্টাৰ এক্সাম কেঞ্চেল এইকেইদিন যিহেতু সকলোতে হোৱাটছআপ ফেচবুক সকলোতে ভাইৰেল হৈছে যে ছিক্স এমৰ এক্সাম কেঞ্চেল হ'ল বুলি। এই সকলোবোৰ আপোনালোকৰ মনত যি প্ৰশ্ন মনত ভাৱ আহি আছে এক্সাম কেঞ্চেল হোৱাৰ, এই সকলোবোৰ আজি এই ভিডিঅ'টোত আলোচনা কৰিম। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব, অলপ দীঘল হ'ব পাৰে। আৰু আপোনালোক যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ আপুনি প্ৰথমতে পায়। আৰু এতিয়া মূল কথালৈ, প্ৰথমতে আমি আহো ছেকেণ্ড ছেম আৰু ফৰ্থ ছেমৰ ষ্টুডেণ্টসকলৰ ছেমিষ্টাৰ এক্সাম। তেওঁলোকৰ এক্সাম নহয় বুলি আগতেই কৈছিলে ছেকেণ্ড ছেম আৰু ফৰ্থ ছেমৰ। তেওঁলোকক প্ৰিভিয়াছ এক্সামৰ মাৰ্কছ আৰু এতিয়া বৰ্তমান যিটো ছেমিষ্টাৰ সেই ছেমিষ্টাৰটোৰ ইণ্টাৰনেল মাৰ্কছ চাই তেওঁলোকক পাছ কৰাই দিয়াৰ কথা কৈছিল। আৰু বাৰু এতিয়ালৈকে অফিচিয়েল নটিচ অহা নাই, কিন্তু তেওঁলোকে সেইটো কৰাৰ কথা কৈছিল। মোৰ আন্দাজ তেওঁলোককো তেনেকে পাছ কৰাই দিব, মোৰ আন্দাজ। এক্সাম হোৱাৰ ইমান সম্ভাৱনা নাই। আৰু তোমালোকে কি বিচৰা, এক্সাম হোৱাটো বিচৰা নে নোহোৱাটো বিচৰা, তলত নিশ্চয় এটা কমেণ্ট কৰি জনাবলৈ নেপাহৰিবা। এতিয়া দ্বিতীয়তে আহো বেক এক্সাম। সকলোৰে কমেণ্টত সুধি আছে মোক বেক এক্সাম হ'ব নে নহয়, আৰু মেছেজ কৰি সুধিছে বেক এক্সাম হ'ব নে। মই কওঁ এতিয়ালৈকে একো অফিচিয়েল নটিচ অহা নাই বেক এক্সামৰ ওপৰত, এক্সামবোৰ বেকৰ এক্সাম হ'ব নে নহয়। কিন্তু মোৰ আন্দাজ বেকৰ এক্সামবোৰ দিব লাগিব। আৰু তোমালোকে কিবা জানা নেকি বেক এক্সামৰ ওপৰত, কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা। আৰু এতিয়া আহো ছিক্স এমৰ ষ্টুডেণ্টসকল, যিহেতু ফাইনেল ইয়েৰ ছিক্স এম ফাইনেল ইয়েৰ ষ্টুডেণ্ট। ফাইনেল এইচ আৰ ডি মিনিষ্টাৰজনে ফাইনেল ছিক্স এমৰ এক্সাম কেঞ্চেল হ'ল বুলি ক'লে নেকি, ক'লে বুলি সকলোৱে হোৱাটছআপত ষ্টেটাছ দি থকা দেখিছো মই। কিন্তু এক্সাম কেঞ্চেল হ'ল বুলি তেওঁ এতিয়ালৈকে একো কোৱা নাই আৰু তেওঁ একো অফিচিয়েল নটিচটো জনোৱা নাই আৰু তেওঁ টুইটাৰতো কোৱা নাই যে ছিক্স এমৰ এক্সাম কেঞ্চেল হ'ল বুলি। ইউ জি চি আৰু কেইবাখনো বিশ্ববিদ্যালয়ৰ উপাচাৰ্য লগ হৈ তেওঁলোকে এখন আলোচনাহে কৰিছিল যে এই এক্সামটো কেঞ্চেল কৰিব পাৰি নেকি। কিন্তু মোৰ আন্দাজ যিহেতু এইটো ফাইনেল ইয়েৰ ষ্টুডেণ্ট ছিক্স এম, এক্সাম কেঞ্চেল কৰিব নোৱাৰে কেতিয়াও। ওৱান ইয়েৰ লাগিলে লষ্ট হ'ব পাৰে, কিন্তু এক্সামটো দিবই লাগিব দেৰিকে হ'লেও। এক্সাম কেঞ্চেল কেতিয়াও কৰিব হ'ব নোৱাৰে, যিহেতু সকলোৱে সেইকাৰণে পঢ়ি থাকক। আজি এই ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, যাতে সকলো আপোনালোকৰ সকলো ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিয়ক, যাতে সকলো ফ্ৰেণ্ডৰ এনেকুৱা ভুল ভাৱবোৰ দূৰ হয়। ধন্যবাদ।